আজি এটা খুব পবিত্ৰ দিন, গান্ধী জয়ন্তী। আৰু গান্ধীজীয়ে অহিংসাৰ বাণী বিলাইছিলে। আৰু আজি প্ৰদ্যুম্ন গোস্বামীৰ যিখন কবিতা পুথি আমাৰ গাঁৱলৈ নাহিবা অলকা, ইয়াতো মানে সেই অহিংসাৰ বাণী বিলাইছে। কি তাত প্ৰতিবাদৰ ভাষা আছে, তাত জীৱনৰ অৰ্থৰ কথা তাত বৰ্ণনা কৰিছে, আৰু মানুহক ভাল পোৱা, পৃথিৱীক ভাল পোৱা বাণী তাত আছে। এইখনে, এই পুথিখনে অসমীয়া সাহিত্যলৈ বিশেষ বৰঙণি আগবঢ়াব বুলি মই আশা কৰিছোঁ। আৰু কবি প্ৰদ্যুম্ন বৰালৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। প্ৰদ্যুম্ন বৰাৰ কবিতা সৰল আৰু তেখেতৰ নিজৰ অভিজ্ঞতাৰ পৰা ইয়াত প্ৰকাশ কৰিছে। আৰু তেখেতৰ এই জীৱনৰ সুদীৰ্ঘ যি যাত্ৰা, ঘাত প্ৰতিঘাত, আৰু সমাজৰ প্ৰতি থকা তেখেতৰ দায়বদ্ধতা, কবি প্ৰত্যেকগৰাকী কবিগৰাকী কবিসকল সমাজৰ প্ৰতি দায়বদ্ধ হৈয়ে আৰু তেখেতৰ নিজৰ দায়বদ্ধতা প্ৰকাশ কৰিছে। প্ৰথম কথাটো হ'ল নামটো এটা অলপ ব্যতিক্ৰম, আমাৰ গাঁৱলৈ নাহিবা অলকা। এতিয়া অলকা মানে কোন, অলকা কাক কৈছে? এজনী সৰু গাভৰু ছোৱালীক কৈছে নে এগৰাকী পেয়সীক কৈছে নে সমাজত থকা আমাৰ বহুত অলকাক কৈছে? এতিয়া অলকা এটা প্ৰতীকহে আচলতে, তাৰ জৰিয়তে সমাজৰ কথা কৈছে। নিশ্চিতভাৱে নামটো চাই বহুতে ইয়াত আকৰ্ষিত হ'ব, পঢ়ি যাব আৰু কবিতাৰ প্ৰতি আকৰ্ষিত হ'ব। আৰু কবিতাৰ ভিতৰত থকা যিটো সৰলভাৱে প্ৰকাশ কৰিছে, সেইকাৰণে মই ভাবোঁ যে আমাৰ ডেকাচামে এই কিতাপখন পঢ়ি ভাল পায়, কবিতা প্ৰতিখন পঢ়ি ভাল পাব আৰু তেওঁলোকেও কবিতা বুজিবৰ কাৰণে চেষ্টা কৰিব।